আসাম টেট 2019ৰ বাবে মই কেইটামান গুৰুত্বপূৰ্ণ বস্তু লৈ আহিছোঁ। বস্তুখিনি জিঅ'গ্ৰাফিৰ ওপৰত গতিকে চাব বলা আহোঁ। পৃথিৱীৰ বয়স 4,500 বছৰ, পৃথিৱীৰ দৈৰ্ঘ 4,000 কিলোমিটাৰ 40,000 কিলোমিটাৰ, 21 জুন বছৰৰ আটাইতকৈ দীঘল দিন, 21 মাৰ্চ 23 ছেপ্টেম্বৰ দিন ৰাতি সমান হয়, 22 ডিচেম্বৰত উত্তৰ গোলাৰ্ধত দিন ছুটি হয়। পৃথিৱীৰ উচ্চতম পৰ্বত শৃংগ মাউণ্ট এভাৰেষ্ট উচ্চতা 8,848 মিটাৰ। পৃথিৱীৰ জলভাগৰ বুকুত থকা আটাইতকৈ গভীৰ অংশ প্ৰশান্ত মহাসাগৰত থকা মেৰিয়ানা খাতৰ গভীৰতা হ'ল 11,022 মিটাৰ। পৃথিৱীৰ দীৰ্ঘতম পৰ্বতমালা এণ্ডিজ, ই দক্ষিণ আমেৰিকাৰ মহাপ্ৰদেশত অৱস্থিত। পৃথিৱীৰ আটাইতকৈ বহল নদী হ'ল আমাজন আৰু পৃথিৱীৰ আটাইতকৈ দীঘল নদী হ'ল নীল নদী। এই নীল নদীখন আফ্ৰিকা মহাদেশৰ ইজিপ্ত নামৰ দেশখনত আছে। অষ্ট্ৰেলিয়াক দ্বীপ মহাদেশ বুলিও কোৱা হয়। বস্তুখিনি ভেৰি ভেৰি ইম্পৰ্টেণ্ট বন্ধুসকল, আপোনালোকে ভালদৰে চাই থাকিব, পৰীক্ষাৰ কাৰণে বহুত দৰকাৰী। পৃথিৱীৰ নীলা গ্ৰহ বুলি পৃথিৱীক নীলা গ্ৰহ বুলি কোৱা হয়। পৃথিৱীৰ উভৰে ভাগৰ পৰা 16,000 কিলোমিটাৰ উচ্চতা পৰ্বত প্ৰসাৰিত হৈ আছে। বায়ুমণ্ডলৰ অংশবিলাক হ'ল ক্ৰমে ট্ৰ'পস্ফিয়াৰ, ষ্ট্ৰেটোস্ফিয়াৰ, মেছ'স্ফিয়াৰ, থাৰ্ম'স্ফিয়াৰ। ট্ৰ'পস্ফিয়াৰত বতৰৰ পৰিঘটনাবোৰ হয়। জাপানৰ ফুডিয়াম পৰ্বতত আগ্নেয়গিৰি উদগিৰণৰ ফলত ধোঁৱাৰ সৃষ্টি হয়। ফুডিয়াম পৰ্বত আগ্নেয়গিৰি উদগিৰণৰ ফলত সৃষ্টি হৈছিল। ভাৰতৰ তিব্বতীয় মালভূমি পৃথিৱীৰ আটাইতকৈ উচ্চ মালভূমি, ই 4,000ৰ পৰা 6,000 মিটাৰ উচ্চ। ঋতু গ্ৰীষ্মকাল মাহ মাৰ্চৰ পৰা জুন, বৰ্ষাকাল জুনৰ পৰা ছেপ্টেম্বৰ, শৰৎকাল অৰ্থাৎ হেমন্তকাল ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ, শীতকাল অৰ্থাৎ বসন্তকাল ডিচেম্বৰৰ পৰা ফেব্ৰুৱাৰী। প্ৰাকৃতিক উদ্ভিদ আৰু বন্যপ্ৰাণী সংৰক্ষণৰ বাবে থকা বেচৰকাৰী সংগঠনবোৰ হ'ল ৱৰ্ল্ড হেৰিটেজ গ্ৰুপ, ৱৰ্ল্ড উড লাইফ ফাণ্ড, নেচাৰ্ছ বেকন আৰু প্ৰভাতী পক্ষী। সিন্ধু নদীৰ পাৰত সিন্ধু উপত্যকাৰ সভ্যতাৰ সৃষ্টি হৈছিল। নীল নদীৰ পাৰত মিচৰ সভ্যতাৰ সৃষ্টি হৈছিল। ইউফ্ৰেটিছ আৰু টাইগ্ৰিছ নদীৰ পাৰত বেবিলনীয়া সভ্যতাৰ সৃষ্টি হৈছিল। ৱাংহ আৰু ইয়াংচিকি য়াং নদীৰ পাৰত চীন সভ্যতাৰ সৃষ্টি হৈছিল। মেচপটিয়াম বৰ্তমান ইৰাকৰ লগত সিন্ধু বা হৰপ্পা সভ্যতা বাণিজ্যিক সম্পৰ্ক আছিল। গতিকে বন্ধুসকল, এইখিনিয়ে আজিৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। পচন্দ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনখন দবাই দিব। থেংক ইউ।